হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলোৱে সুস্থ হৈ আছে আৰু হেপ্পী হৈ আছে। যিহেতুকে এইকেইদিন বহুত বেছি গৰম পৰিছে, সেইটো কাৰণে মই কালি সন্ধিয়া অকণমান ঘৰতে আইচক্ৰীম বনাইছিলোঁ আৰু ভিডিঅ'টো কৰি ৰাখিছিলোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। বাহিৰৰ আইচক্ৰীম কিনি খোৱাতকৈ মই ভাবোঁ ঘৰতে বনাই খালে ভাল হয় আৰু যিমানখিনি পাৰোঁ মই ঘৰত বনোৱা বস্তুৱেই খাবলৈ চেষ্টা কৰোঁ আৰু ছোৱালীজনীকো ঘৰত বনোৱা বস্তু খুৱাবলৈ চেষ্টা কৰোঁ। আৰু বলক এতিয়া আইচক্ৰীম বনাওঁ। আৰু আইচক্ৰীম বনাবৰ কাৰণে প্ৰথমতে মই এটা বাউলত অলপ ক্ৰীম উলিয়াই ল'লোঁ আৰু ইয়াতে অলপ মিল্ক মেড দিলোঁ। যিহেতুকে মিল্ক মেডখিনি যথেষ্ট পৰিমাণে মিঠা থাকে, সেইটো কাৰণে ইয়াত বেলেগকৈ আকৌ চেনি ব্যৱহাৰ কৰাৰ কোনো প্ৰয়োজন নাই। আৰু এতিয়া দুইখিনি ভালকৈ মিক্স কৰিবৰ কাৰণে মই এটা ইলেক্ট্ৰিক ব্লেণ্ডাৰ লৈ ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। অলপ সময় ব্লেণ্ড কৰাৰ পিছত মই ইয়াতে ব্যৱহাৰ কৰিছোঁ অলপ ভেনিলা এছেঞ্চ ফ্লেভাৰৰ কাৰণে। আপোনালোকে বেলেগ বেলেগ ফ্লেভাৰৰ এছেঞ্চো ব্যৱহাৰ কৰিব পাৰে। মই যিহেতুকে ভেনিলাটো খাই অলপ ভাল পাওঁ, সেইটো কাৰণে মই ভেনিলাটো ব্যৱহাৰ কৰিছোঁ। আৰু অলপ সময় ব্লেণ্ড কৰাৰ পিছত এয়া দেখিছেনে, আমাৰ এই মিশ্ৰণখিনি ৰেডি হৈ গ'ল। আৰু এতিয়া লাগিব এয়াৰটাইট কণ্টেইনাৰ, আৰু মই এইখিনি দুটা ভাগে বনাম বুলি ভাবিছোঁ। এইখিনি অকল মানে ভেনিলা ফ্লেভাৰ আৰু আনখিনি চকলেট ফ্লেভাৰত। সেইকাৰণে অলপ মই উলিয়াই মেলি এটা কণ্টেইনাৰত ভৰাই ল'লোঁ আৰু আনখিনি মই মিক্স কৰিম এতিয়া কোকো পাউডাৰ। যিহেতুকে ছোৱালীজনীয়ে চকলেট ফ্লেভাৰৰ আইচক্ৰীম খাই ভাল পায়, সেইকাৰণে অকণমান কোকো পাউডাৰ দি এইখিনি চকলেট আইচক্ৰীম বনাই দিওঁ। আৰু এতিয়া এইখিনি ভালদৰে মই মিক্স কৰি লৈছোঁ ব্লেণ্ডাৰৰ সহায়েৰে। আৰু এয়া মিশ্ৰণটো ৰেডি হৈ গ'ল। এতিয়া মই এইখিনিও এটা এয়াৰটাইট কণ্টেইনাৰত ধুনীয়াকৈ বনাই লওঁ। আপোনালোকে যদি এনেদৰে ঘৰতে বনাই নাই খোৱা, একেবাৰে সহজ পদ্ধতিৰে এনেদৰে ঘৰতে আইচক্ৰীম বনাই খাব পাৰে। আৰু এতিয়া দুইখিনি মোৰ কণ্টেইনাৰত ভৰাই হৈ গ'ল আৰু এতিয়া এইখিনি ৰাখি দিব লাগিব ফ্ৰিজাৰত। এইখিনি ভালকৈ ছেট হোৱালৈকে ভালকৈ ৰাখি দিব লাগিব ফ্ৰিজাৰতে। আৰু এয়া হৈছে পিছদিনাখনৰ দৃশ্য। এয়া মোৰ আইচক্ৰীম ৰেডি হ'ল নেকি চাবৰ কাৰণে মই উলিয়াইছোঁ। আৰু এয়া দেখিছেনে, ইমান ধুনীয়াকৈ বনি আছে। এয়া হৈছে চকলেট আইচক্ৰীম আৰু এয়া হৈছে ভেনিলা আইচক্ৰীম। আৰু এতিয়া মই আপোনালোকক উলিয়াই দেখাম। আচলতে মোৰ আইচক্ৰীম উলিওৱা সঁজুলি পাত নাই, সেইটো কাৰণে প্লাষ্টিকৰ চামুচ পাতেৰে উলিয়াইছিলোঁ। অকণমান দিগদাৰ হ'ল উলিয়াবৰ কাৰণে, আৰু পিছত ষ্টীলৰ চামুচ পাতেৰে ধুনীয়াকৈ ওলাইছে বাৰু। বহুত বেছি টেষ্টি হয় খাবলৈ, এবাৰ ট্ৰাই কৰিব।